Hello everyone, আজি ভিডিওটোত আমি ডিসকাস কৰিম কেনেকৈ আমি for loop দি এটা ৰেঞ্জ আমি ক্ৰিয়েট কৰিব পাৰোঁ। তো ইউজাৰ ইনপুটত আমি বস্তুটো শিকিম। আগতে এইটো বস্তু আমি শিকা নাছিলোঁ, আগতে আমি প্ৰি ডিফাইন কৰি লৈছিলোঁ এটা ৰেঞ্জ। আজি কিন্তু সেই ৰেঞ্জটো আমি বনাবলৈ শিকিম যাতে ইউজাৰ ইনপুট দি আমি কেনেকৈ বনাম। So first of all, এই আমি প্ৰগ্ৰামটো সিম্পল প্ৰগ্ৰামটো লৈ লৈছোঁ আৰু এইটো for loopত আমি লিখিম। তো তাতে কি এটা যেতিয়া ৰেঞ্জ আমি লিখোঁ, প্ৰথম কথাটো হ'ল কি এটা যেতিয়া ৰেঞ্জ লিখোঁ, ই সাপোজ এটা নাম্বাৰৰ পৰা আৰম্ভ কৰি এটা নাম্বাৰত শেষ হ'ব। সাপোজ 1ৰ পৰা 10ৰ পৰা আমি যদি নাম্বাৰকেইটা প্ৰিন্ট কৰিব লাগে, 1ৰ পৰা 10লৈকে যদি নাম্বাৰকেইটা প্ৰিন্ট কৰিব লাগে, তেতিয়াহ'লে আমি ৰেঞ্জটো এনেকৈ লিখিম, starting from 1 and the range will end at 11, মানে 1ৰ পৰা আৰম্ভ কৰি 11টো লাষ্ট দিব লাগিব যাতে 10ত শেষ হয়। মানে যেটো লাষ্ট দিয়া হয় হেতু প্ৰিন্ট নহয়, তাৰ আগতো n-1 নাম্বাৰটো প্ৰিন্ট হয় আৰু স্টার্ট নাম্বাৰটো দিব লাগিব। আৰু সেই ৰেঞ্জটো যেতিয়া দিলে আমি কেনেকৈ ষ্টেপত যাম হেতু কথা আমি দি দিব লাগিব। ষ্টেপটোত সাপোজ এক ষ্টেপত যাব, 2 ষ্টেপত যাব। যদি আমি নাম্বাৰটো ৰেঞ্জটো আৰম্ভ হয় 1ৰ পৰা, ষ্টেপটো যদি আমি 1 দিওঁ, তেতিয়া নেক্সট নাম্বাৰটো আহিব 2 3 4 5 6 7 8 9 10 এনেকৈ প্ৰিন্ট কৰিব। আমি যদি starting নাম্বাৰটো 1 ৰাখো আৰু ষ্টেপ নাম্বাৰ 2 ৰাখো, তেতিয়াহ'লে আমাৰ প্ৰিন্ট হ'ব 1 3 5 7 9 তেনেকৈ প্ৰিন্ট হ'ব। মানে 11ৰ আন্ডাৰত আহিব। সো তেনেকৈ প্ৰিন্ট হ'ব। আৰু যদি starting নাম্বাৰটো আমি 2 ৰাখো আৰু ষ্টেপ নাম্বাৰটো যদি 2 ৰাখো আৰু যেটো ষ্টপ পইণ্ট মানে যেটো ৰেঞ্জৰ যেটো ষ্টপ পইণ্ট মানে এইটো লাষ্ট বেৰিয়াৰটো, হেতু যদি মই 11 ৰাখো তেতিয়া আহিব 2 4 6 8 10 তেনেকৈ আহিব। গতিকে আমি সেই বস্তুটো আমি ক্ৰিয়েট কৰিবলৈ চাম। তো ফাৰ্স্ট অফ অল আমি আগতে কৈছিল ইউজাৰ ইনপুটত আমি ইনপুটটো দিওঁ। সো ইন্টিজাৰত আমি দিছো, ফ্লোটতো দিব পাৰি। ফ্লোট দিলে আমি ইন্টিজাৰটো পুট কৰিব পাৰোঁ, একো প্ৰবলেম নাই। ফ্লোট দিলে আমি 2.5 3.6 এনেকৈও পুট কৰিব পাৰিম, কিন্তু আমি ইয়াত ইন্টিজাৰ দিছোঁ কাৰণ আমাৰ বস্তুবিলাক আমি অন আৰু ইভেনে উলিয়ামতো, তো ডেচিমেলত দিলে হেতু নাহিব। সো আমি ইন্টিজাৰ ৰাখিছোঁ। সো ইন্টিজাৰ আমি ডাইৰেক্টলি এইটো ষ্ট্ৰিঙৰ পৰা আমি আমাৰ ইন্টিজাৰলৈ কনভাৰ্ট হৈ যাব। গতিকে আমি ডাইৰেক্টলি এই দি দিছোঁ আৰু ইন্টিজাৰ ইনপুটটো দিব লাগিব ষ্টাৰ্ট নাম্বাৰ। তেতিয়া কম্পিউটাৰে বুজিব যে কিবা এটা নাম্বাৰ তাক ইনপুট কৰিব দিছে। আৰু আমি ইনিচিয়েট কৰি লৈছোঁ যে ষ্টাৰ্ট নাম্বাৰ। এই ষ্টাৰ্ট নাম্বাৰৰ ৰেঞ্জটো এইটো এছটো বুজাই আছে। নেক্সট নাম্বাৰটো হ'ল ইন্টিজাৰ ইনপুট ষ্টপ নাম্বাৰ, মানে লাষ্ট নাম্বাৰটো কিহত ৰেঞ্জটো আৰম্ভ কৰিব। সাপোজ 1ত আৰম্ভ কৰিব লাগিব, ষ্টপ কৰিব লাগিব 11 আন্ডাৰত। সো ষ্টপ নাম্বাৰ ইজ 11। যদি মই 10ত ষ্টপ নাম্বাৰ দিওঁ তেতিয়া 9লৈকে দেখুৱাব। 9লৈকে যিমানখিনি এলিমেণ্টছ আছে সেইখিনিলৈকে দেখুৱাব। যদি আমি চাম এইটো বস্তু কেনেকৈ হৈছে। আৰু SP ইন্টিজাৰ ইনপুট ষ্টেপ নাম্বাৰ, মানে কিমান ষ্টেপছ মানে মানে কি 1ৰ পৰা আৰম্ভ কৰি ষ্টেপ 2 যদি দিওঁ, নেক্সট নাম্বাৰটো আহিব 3 আহিব, তাৰপিছত নেক্সট নাম্বাৰটো আহিব 5 আহিব, তেনেকৈ ষ্টেপছ। সব এতিয়া আমি সেই বস্তুটো লিখিবৰ কাৰণে আমি ফৰ লুপ দিও লিখিব পাৰোঁ। ফৰ I ইন ৰেঞ্জ, এতিয়া সেই ৰেঞ্জৰ কণ্ডিশ্যনটো আমি সেই যিটো ৰেঞ্জটো আমি বনাই ল'ব লাগিব। এছটো হ'ল আমাৰ ষ্টাৰ্ট নাম্বাৰ আৰু কমা STটো হ'ল আমাৰ ষ্টপ নাম্বাৰ, কিমানত আমি ষ্টপ কৰিব লাগিব। আৰু SPটো হ'ল আমাৰ ষ্টেপ নাম্বাৰ। গতিকে ৰেঞ্জৰ এই বস্তুকেইটা সদায় মনত ৰাখিব লাগে। কেতিয়াবা কিছুমানে আপ টু দিছ ওৱানলৈকেও লিখে, S আৰু ST লিখি পিনে ব্ৰেকেটটো ক্ল'জ কৰিব, সেইটো ষ্টাৰ্ট আৰু ষ্টপত হৈ যায়। সি অট'মেটিকেলি 1 লৈ ল'ব। আৰু আমি ইয়াত কাষ্টমাইজ কৰিব পাৰোঁ, 1ও দিব পাৰোঁ, 3ও দিব পাৰোঁ, 4ও দিব পাৰোঁ, 5ও দিব পাৰোঁ। গতিকে সেই বস্তুটো আমি দেখিলোঁ। এতিয়া আমি এই প্ৰগ্ৰামটো ৰান কৰিম। ৰান কৰিবৰ কাৰণে আমি ৰানলৈ যাব লাগিব। ৰানত গৈ এনেকৈ ৰান ৰাফ, এই মোৰ ফাইলটোৰ নাম হ'ল ৰাফ, গতিকে ৰান ৰাফ কৰিলে এই ফাইলটো চলি যাব। কিন্তু মই তাতকৈ প্ৰিফাৰ কৰোঁ Shift F10 কীবৰ্ডৰ পৰা মই দি পিনি সেইটো চলাব পাৰোঁ। এতিয়া মোক আৰম্ভ কৰিলে যে ষ্টাৰ্ট নাম্বাৰ, কিহৰ পৰা মই নাম্বাৰটো ষ্টাৰ্ট কৰিব বিচাৰিছোঁ, 1ৰ পৰা ষ্টাৰ্ট কৰিব বিচাৰিছোঁ। ষ্টপ নাম্বাৰটো কি হ'ব লাগে, মোৰ ৰেঞ্জটো সাপোজ মই 20লৈকে প্ৰিণ্ট কৰিম। সো মই 20 দি দিলে নহ'ব, মই 21 দিব লাগিব। তো ষ্টেপ নাম্বাৰ কিমান হ'ব লাগিব, ষ্টেপ নাম্বাৰ মই 2 বিচাৰিছোঁ। প্ৰথমে 1 ওলাব, তাৰপিছত 3 ওলাব, মানে অড নাম্বাৰ আণ্ডাৰ 21 যিখিনি আছে সেইখিনি ওলাব লাগে। ষ্টেপ নাম্বাৰ দি দিছোঁ।
So ইয়াত আমাৰ ওলাই গৈছে 1 3 5 7 9 11 13 15 17 so this is one way to print odd number range or ভিতৰত আমি while loopতো কেনেকৈ কৰিবলৈ শিকিছো while loopত লিখিছিলো I percentage sign 2 equal to 0 যদি হয় তেতিয়ালে ইভেন ওলাব not equal to 0 হলে odd ওলাব তেনেকুৱা ধৰণৰ কিবা কিবি বস্তু আমি চাইছিল তো ইয়াতো এনেকৈ ৰেঞ্জ দি আমি কামখিনি কৰিব পৰা যায় ইয়াতো বস্তুখিনি অলপ ইজি টাইপৰ লগা যায় আমি while বা if else এনেকুৱা ধৰণৰ লুপ বিলাক লিখাতকে সো এইটো এটা ইজিয়েষ্ট টেকনিক সো এইটো চাব পৰা যায় আৰু নেক্সট আমি ইয়াতে শিকিম আমি এটা নতুন এটা আৰু এটা প্ৰগ্ৰাম লৈ লৈছো most probably প্ৰগ্ৰামটো ৰান হলে আমি দেখা পাম এটো আমি ডিলিট কৰি দিছো প্ৰগ্ৰামটো ইয়াত রান হয় নে নহয় আমি চাম সো ইয়াত এটা আমি এখন লিষ্ট লৈ লৈছো ইয়াতে লিষ্ট এখন লৈ লৈছো লিষ্ট এখন লৈ লৈছো আমি আগতে আগৰ হেৰিটো আমি কেনেকৈ লিষ্ট বনাব লাগে আমি চাইছিলো তো ইয়াতে আমি লিষ্ট এখন লৈ লৈছো এই লিষ্টত আছে 12 14 15 16 17 সো এনেকুৱা ধৰণৰ আছে সো পিছত আমি লিষ্ট কেনেকৈ বনাব লাগে ইউজাৰ ইনপুট দি হেতু শিকিম তো আজি এটা ডিফাইন কৰা লিষ্টে লৈ লৈছো সো ফৰ এতিয়া কি হল এইকিটা হল নাম্বাৰ ফৰ নাম ইন টি আমি কেতিয়াবা এইকিটা যিকিটা আছে এইকিটা নাম বুলি কৈছো বা আইও দিব পাৰো আমি কিন্তু আমাৰ হেৰি হ'বৰ কাৰণে আমি কৈছো কি নাম এইকিটা হল নাম্বাৰ ফৰ নাম ইন টি এইটো হয় টি টু হল আমাৰ সেই ডিফাইন কৰি লোৱা লিষ্টখন এতিয়া ইফ নাম suppose এই নাম্বাৰটো আমি প্ৰথমে এইটো নাম্বাৰ হি চেক কৰিব তাছে এইটো চেক কৰিব তাছে এইটো চেক কৰিব এনেকৈ সিৰিয়ালি যাব সো নাম percentage2 equal to 0 হলে যদি মানে এই নাম্বাৰটো যদি ডিভাইডেড বাই 2 হয় আৰু সাপোজ এটো 12 টো ডিভাইডেড বাই 2 হয় সো প্ৰিন্ট নাম হে নাম্বাৰটো প্ৰিন্ট কৰি দিব else কন্ডিশনটো দিছিল বা যদি নহয় তেতিয়া কি হ'ব প্ৰিন্ট not divided by 2 যদি এই নম্বৰটো ডিভাইডেড নহয় সাপোজ 15 টো আহিলে প্ৰথমে এটো চেক কৰিব তেতিয়া দেখিলে যে এটো ডিভাইডেড বাই 2 নহয় তেতিয়া কি কৰিব not divided by 2 বুলি লিখি দিব তাৰছত আকৌ নেক্সট টোলে গুচি যাব সো এইখিনি বস্তু এনেকুৱা আছে চাও আমি এটো চলে নে নচলে প্ৰগ্ৰামটো এটো চলিছে এই প্ৰগ্ৰামটো আমাৰ চলিছে যে 12 14 ডিভাইডেড বাই 2 তাৰ পিছত 15 not divided by 2 16 divided by যেটো divided by 2 হয় এটা আমাৰ দেখুৱাই দিয়া সো for loop টো এনেকৈ ইউজ কৰিব পৰা যায় সো আমি শিকিলো for loop টো ডিফাৰেন্ট ইউজেস আগতে আমি বহুত কিছুমান বস্তু শিকিছো for loop কিন্তু ইয়াৰ ডিফাৰেন্ট ইউজেস টো আমি এনেকৈ কৰিব পাৰো এইকিটা এক্সাম্পল দিয়া হোৱা নাছিলে সো মই এইকিটা আজি ইনক্লুড কৰিলো